আপনি চাইছে মিডডে 18 পুত্র সন্তান জন্ম দিব নোৱাৰার বাবে পত্নীক তালিবানী শাস্তি আনক ন্যায় দিয়া অধিবক্তা স্বামীৰ স্বামী শহুর হাহুয়েকে মিলি নির্মম প্রহার করিলে এগৰাকী মহিলা আমি দেখুৱাইছো এই দৃশ্য এখিনি মুহূর্তত চাওক কেনেদরে লম্পট স্বামীয়ে মহিলাগৰাকীৰ চুলিত ধৰি টানি নি গুৰিয়াই গুৰিয়াই প্রহার কৰিছে একাংশই মারধর করাত বাধা প্রদান কৰিছে যদিও মহিলাগৰাকীৰ চুলিত ধৰি গুৰিয়াই গুৰিয়াই প্রহার কৰিছে মহিলাগৰাকীক এবছৰ নহয় দুবছৰ নহয় পোন্ধৰটা বছৰে শাৰীৰিক আৰু মানসিক অত্যাচাৰৰ সন্মুখীন হৈ আহিছে ডিগবৈ টিংৰাইৰ এগৰাকী দুৰ্ভগীয়া মহিলা পত্নীক অত্যাচাৰ চলোৱা এইজন হৈছে মাৰ্ঘেৰিটা আদালতৰ অধিবক্তা বিজয়েন্দ্ৰ মৰ্য আনৰ হৈ ওকালতি কৰা এইজন অধিবক্তাই নিজৰ পত্নীৰ ওপৰত অত্যাচাৰ চলাইছে কেৱল এটা পুত্ৰ সন্তান জন্ম দিব নোৱাৰাৰ বাবে এগৰাকী কন্যা সন্তানক জন্ম দিছিল যদিও ল'ৰা সন্তান নথকাৰ বাবে দ্বিতীয় বিবাহ কৰাই এইজন অধিবক্তাই দ্বিতীয় পত্নীৰ দুটা পুত্ৰ সন্তান হোৱাৰ পিছতে প্ৰথম পত্নীয়ে পুত্ৰ সন্তান জন্ম দিব নোৱাৰাৰ বাবে এনেদৰে পোন্ধৰ বছৰে শাৰীৰিক মানসিক অত্যাচাৰৰ বলি হৈ আহিছে মহিলাগৰাকী প্ৰথম পত্নীক বিবাহ বিচ্ছেদ নিদিয়াকৈ দ্বিতীয় এগৰাকীক বিয়া কৰোৱা এই সন্দৰ্ভত ভুক্তভোগী মহিলাগৰাকীৰ পৰিয়ালে দিছিল গোচৰ কিন্তু আইনী সুৰুঙাৰ মাজেৰে সৰকি যায় অধিবক্তা স্বামী বিজয়েন্দ্ৰ অত্যাচাৰৰ বলি হৈ পুনৰ আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী মহিলাগৰাকী এতিয়া এই লম্পট স্বামীৰ ওপৰত আৰক্ষীয়ে কি ব্যৱস্থা ল'ব সেয়া লক্ষণীয় হ'ব নে পুনৰ আইনৰ সুৰুঙাৰে সাৰি যাব এইজন স্বামীয়ে প্ৰথমগৰাকীক বিবাহ বিচ্ছেদ নিদিয়াকৈ দ্বিতীয় এগৰাকীক বিয়া কৰোৱা সন্দৰ্ভত ভুক্তভোগী মহিলাগৰাকীৰ পৰিয়ালে এটা গোচৰ ৰুজু কৰিছিল এয়া চাওক কেনেদৰে অকথ্য নিৰ্যাতন চলোৱা হৈছে এগৰাকী মহিলাক আইনৰ ৰক্ষকে এতিয়া এনেদৰে আইন ভংগ কৰা ঘটনাই এই মুহূৰ্তত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কন্যা সন্তান হোৱাৰ বাবে পত্নীক গুৰুলা গুৰুলকৈ মাৰপিট কৰা সকলো তথ্য প্ৰমাণ লৈ বৰ্তমান আকৌ আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী মহিলাগৰাকীৰ পৰিয়াল সমগ্ৰ ঘটনা সংঘটিত হৈছে ডিগবৈ নাজিৰা টিঙৰ স্বামীজনৰ বাসগৃহত ছোৱালী সন্তান থকা কাৰণেই মানে মোক হেৰি কৰে ইমান ডাঙৰ ছোৱালী চব আজি এডমিশ্যন মই ইয়াক কৰোৱা নাই কালিৰ পৰা স্কুল খুলিব মই কেনেকৈ ইয়াক চম্ভালিম কওকচোন বেমাৰ দেখুৱাম ক'ৰ পৰা মই খুৱাম ক'ৰ পৰা আজি মোৰ ওচৰত পইচাও নাই মোৰ ককাইদেউ অহাত মোক 500 টকা এটা দি গ'ল সেই পইচা দিয়ে মই কিছুদিন খালোঁ এতিয়াতো মোৰ ওচৰত নাই আৰু তেওঁ যেতিয়া দন লাগে খোৱা বোৱাই বন্ধ কৰি দিয়ে খোৱা বোৱা বন্ধ কৰিলে মই কেনেকৈ থাকিম আৰু কয় বোলে ইয়াৰ পৰা গুচি যায় ইয়াৰ পৰা গুচি যায় যেতিয়া যাওঁ ঘৰৰ পৰা ইয়াত তলা মাৰি দিয়ে মোৰ ৰুমত নুসুমাবি ইয়াত নাথাকিবি মই ক'ত যাম এতিয়া মই সেয়ে মানে ক'ব বিচাৰিছোঁ যে মোক মানে ন্যায় লাগে আৰু তেওঁ মোক মানে উপযুক্ত মোৰ যি সেইটো মোক দিব লাগে সেইটোৱে মই বিচাৰিছোঁ মোৰ হাজবেণ্ডৰ নাম বিজেন্দ্ৰ মৌৰ্য মোৰ মানে কন্যা সন্তান হোৱাৰ পৰাই মানে মোক বহুত শাস্তি দিয়ে ল'ৰা নোহোৱাৰ পৰা তাৰপিছত 20 বছৰ পাৰ হওঁতে 15 বছৰমান পাৰ হ'লে তেওঁৰ বেলেগ মানুহ এজনীৰ লগত থাকিম বুলি তোৰ মোৰ পচন্দ হোৱা নাই বুলি তেনেকৈ কয় তেনেকৈ দন লাগি থাকে তাৰপিছত মই কওঁ মানে যদি বেলেগ খঙতে কওঁ বেলেগ যদি আনিব লাগে আনে মইতো ক'ত যাম মইতো ঘৰতে থাকিম কিন্তু তেওঁ মানে হেৰি কেতিয়াও মানে ঘৰৰ পৰা খেদোৱা হেৰিয়াত মানে হেৰি নকৰে মানে তাৰপিছত যেতিয়া দুজনী আনিলে এতিয়াতো আনিলে তেওঁ ল'ৰাও দুটা হ'ল ভালকেই থাকোঁ কিন্তু মানে মাজে সময়ে তেওঁ পইচা চইচা বিচাৰিলে মানে তেওঁ মোক মাৰপিট কৰে হয় সেইদিনাখনো তেনেকৈ মই ছোৱালীজনী ভিগেনত এডমিশ্যন কৰাইছিলোঁ জইন কৰাইছিলোঁ তেওঁ সুধিয়ে কৰাওঁ মই যি কাম কৰোঁ মই ওচৰত যাওঁ বা দূৰত যাওঁ মই তেওঁ মানে একো নোকোৱাকৈ মই আজিলৈকে তেওঁৰ পৰা একো কোৱা কৰা নাই তেওঁ লাগিলে মিছা কথাই কওক মোক নকয় বুলি কিন্তু ছোৱালীজনী এতিয়া তেনেকুৱা হেৰি হ'ল তেওঁৰ ল'ৰা হ'ল ল'ৰা ভালকৈ থাকিব লাগে কিন্তু নেথাকে তেওঁ মোৰ লগত ভালকৈ আৰু এতিয়াতো মানে তেওঁ মোক মাৰ্ডাৰ কৰিবলৈ বিচাৰিছে মানে আজি বিয়া হ'বলৈ নিদিছিলোঁ তেতিয়াও দেউতা তেনেকৈ কয় মাৰ্ডাৰ কৰি দিম তেতিয়া মানে বিয়া কৰিব নিদিলে মই ভয়তে বেলেগ হৈ দিলোঁ মোক মানে শান্তি কৰি থাকিব দিয়ক কিন্তু শান্তি কৰি থাকিব নিদিয়ে মোক এটা ভিডিঅ' ভাইৰেল হৈছে মাৰপিটৰ ভিডিঅ' আমি পাইছোঁ আচলতে কি হৈছিলে এই ঘটনাটো ঘটনাটো সেইদিনাখন মই তাৰ ভিগেনত দিছোঁ সেইকাৰণে পইচা বিচাৰিলোঁ 500 টকা এটা বিচাৰিলোঁ আৰু মই মোৰো হেৰি যে মানে মই মানুহ থকা অৱস্থাতে বিচাৰিছোঁ কাৰণ মই ওলাইছোঁ ওলোৱা সময়তো মোক সেইটো সময়ত পইচা লাগে কিন্তু তেওঁ মানে পইচা হেৰি নহয় মানে আৰু পইচা নিদিয়ে মোক বহুত গালি সোপাও পাৰিলে কিন্তু মই গালি একো উত্তৰ দিয়া নাই পিছত তেওঁ মানে মোক হেৰি মাৰিবলৈ ধৰিলে মৰাৰ পিছত ক'লোঁ মইতো ইমান দিন সহ্য কৰি আছোঁ আৰু সহ্য নকৰোঁ মানে হয় তেতিয়া মই হাত তুলিছোঁ মাৰিছোঁ মানে আৰু কোনে কিমান সহ্য কৰি থাকিব কওকচোন মই এতিয়া চকুৰে নেদেখা হৈছোঁ চুলি এনেকুৱা টানিছে এইটো মই ফনিয়াব পৰা নাই মোৰ গোটেই হাত ভৰি চবতে দাগ আছে আৰু তেওঁক মই মানে কি বুলি ক'ম মোক একদম ডিঙি চেপি মাৰিয়ে পেলাব আৰু তিনিজন মিলিয়ে মা দেউতা আৰু তেওঁ অঁ যোৱাকালিও মোক কৈছে মানে মাৰিবলৈ লৈছে মানে মাৰিম বুলি মই শুনি পালোঁ মাৰিম আজি আমাৰ মাৰি যদি ওলাই গৈছে কথাটো তাক বোলে এনেকুৱা মাৰিম আজি মাৰি পেলাই তাৰপিছত ঘৰৰ পৰা উলিয়াই দিবা দেউতাই কৈছে মাৰি পেলাই উলিয়াই দিবা আৰু ঘৰত তলা মাৰি দিম
হগুৱা কৈছে আৰু তেওঁ মানে তেওঁ মাতটো মই নাই শুনা। তাৰপিছত মই অচি ছাৰক ফোন কৰিছোঁ, অচি ছাৰ তেতিয়া মানে লগালগে পাই গ'ল আৰু মই অচি ছাৰৰ লগত গুচি আহিলোঁ। ইফালে আৰক্ষী অধীক্ষকৰ নিৰ্দেশত আৰক্ষী আৰম্ভ কৰিছে তদন্ত প্ৰক্ৰিয়া। ভাইৰেল ভিডিঅ'ৰ আঁত ধৰি নিশাই মহিলাগৰাকীৰ ঘৰত উপস্থিত হৈ আৰক্ষীয়ে মহিলাগৰাকী আৰু কন্যা সন্তানক উদ্ধাৰ কৰাৰ লগতে আটক কৰে অধিবক্তা স্বামী বিজয়েন্দ্ৰ মৌৰ্যক। পৰিয়ালে গোচৰ দিয়াত বাধা প্ৰদান কৰাৰ অভিযোগ মহিলাগৰাকীৰ, পিছত এটা গোচৰ ৰুজু কৰি আৰক্ষীয়ে চলাইছে তদন্ত। যোৱাকালি এটা ভিডিঅ' ভাইৰেল হৈছিলে, খুব আমাৰ নাজিৰাটিং অঞ্চলৰ এগৰাকী মহিলাক তেওঁৰ পৰিয়ালৰ লোকে এক অমানসিক নিৰ্যাতন চলোৱা ভিডিঅ'টো ভাইৰেল হৈছিলে। এই ভিডিঅ'টো মই দেখা নাছিলোঁ আচলতে, আমাৰ এছ পি ছাৰে পাই পেলাই মোলৈ ফৰৱাৰ্ড কৰিলে। আমি লগে লগে ৰাতি প্ৰায় 2 বজাত গৈ তাত গৈ তেওঁলোকৰ মহিলাগৰাকী আৰু তেওঁৰ স্বামী বিজেন্দ্ৰ মৌৰ্য তেওঁলোকৰ ঘৰ পালোঁগৈ। তাত ঘৰ পাই পেলাই আমি মহিলাগৰাকীক সোধ পোছ কৰাত তেওঁ জনালে যে তেওঁক তেওঁৰ হাজবেণ্ড আৰু তেওঁৰ ফেমিলিৰ লোকে অমানসিক নিৰ্যাতন চলায় আৰু তেওঁক আৰক্ষীৰ ওচৰলৈ আহিবলৈ নিদিয়ে, সেইবাবে তেওঁ বৰ্তমানলৈকে থানাত কোনো কেছ দিয়া নাছিলে। তেনেকৈ আমাক জনোৱাত আমি মহিলাগৰাকী আৰু তেওঁৰ এগৰাকী ছোৱালী আছে তাইক আমি ৰেস্কিউ কৰি আনিলোঁ আৰু লগতে আমি এই তেওঁৰ হাজবেণ্ড বিজয়েন্দ্ৰ মৌৰ্যক তেওঁকো আমি সোধপোছৰ বাবে আমি আটক কৰি আনিলোঁ। বৰ্তমান আজি ৰাতিপুৱা এটা কেছ ৰুজু হৈছে, 498/307 ধাৰাত এটা কেছ ৰুজু হৈছে আৰু তদন্ত মৰ্মে বাকীখিনি কাম আগবাঢ়িব। টকা খোজাৰ বাবে মহিলাগৰাকীক মাৰধৰ কৰা বুলি মন্তব্য মহিলাগৰাকীৰ শহুৰেকৰ। অধিবক্তা পুত্ৰক লগ ধৰিবলৈ অহা দুজন লোকৰ আগতে দাবী ধমকিৰে ধন খোজাৰ বাবে হেনো বোৱাৰীকক এনেদৰে মাৰধৰ কৰিছিল পুত্ৰই, এয়া শহুৰেকৰ মন্তব্য। বোৱাৰীৰ ওপৰত অত্যাচাৰ কৰা বুলিতো এইটো কৈছে, কিন্তু কথাটো মানে মানে একেবাৰে সঁচা নহয়। এইটো মানে বহুতে মানে এনেকুৱা আছে, বোৱাৰী মোৰ ল'ৰাক পইচাৰ কাৰণে বহুত মানে দিগদাৰ কৰি থাকে, ডেইলি পইচা লাগে, ডেইলি পইচা লাগে। যিদিনা কাজিয়া হৈছে মানে সেইদিনাও কি হৈছে যে এইটো মানে পইচা বিচাৰি গৈছিলে মোৰ। আচ্ছা, আৰু সেইদিনা মোৰ আপোনালোক জানেই মোৰ ল'ৰাৰ এইটো মানে অধিবক্তা দুজন মানে ক্লায়েণ্ট আছিলে। সেই মানে ক্লায়েণ্টৰ আগেই একদম এইটো হেৰি কৰি লেতেৰা ফেতেৰাক তাক একদম দম দি মানে কথা ক'বলৈ মানে ধৰিলে। মোক আজিয়ে পইচা লাগেইতো, লাগেই পইচা মানে এনেকুৱা ক'লে মানে। আৰু সি আগৰ পৰা মানে তেনেকুৱাই দম দি মানে পইচা এইটো মানে খোজে। তো সেইটো যদি অলপ চলপ সিহঁতৰ মতা মাইকীৰ মাজত মানে লাগি গ'ল আৰু, কাজিয়া লাগি গ'ল, সেইটোৱে হ'ল আৰু। মারপিট করা ভিডিওটো এইটো এনেকুৱা হৈছে, সেই দুইজন মানে হাজবেন্ড এন্ড ওয়াইফ মানে দুইজন মানে হেৰি কৰিছে আপোনাৰ মানে কাজিয়া লাগিছে, মারপিটও লাগিছে। সেই এইটো মানে মাইকীজনীও মাৰিছে আৰু আৰু মানে ল'ৰাও মাৰিছে। পুত্ৰ সন্তানৰ বাবে অকথ্য অমানসিক নিৰ্যাতন এগৰাকী মহিলাৰ ওপৰত। পুত্ৰ সন্তান জন্ম দিব পৰা নাই, বিগত 15-20 ধৰি এনেদৰে অকথ্য নিৰ্যাতনৰ সন্মুখীন হৈ আহিছে এই দুৰ্ভগীয়া মহিলাগৰাকীয়ে। বহু অভিযোগ এই মুহূৰ্তত সন্মুখলৈ আহিছে। সবিশেষ খবৰ লাভ কৰিবলৈ আমি যোগাযোগ স্থাপন কৰিছো আমাৰ সাংবাদিক ৰীণা কাকতি গগৈৰ সৈতে। ৰীণা, অত্যন্ত এটা দুৰ্ভাগ্যজনক ঘটনা এই মুহূৰ্তত সন্মুখলৈ আহিছে। এগৰাকী অধিবক্তা, পেছাত এগৰাকী অধিবক্তা হৈ কন্যা সন্তান হোৱাৰ বাবে এনেদৰে অকথ্য নিৰ্যাতন চলোৱা হ'ল। পত্নীক দুবাৰ বিয়া পাতিলে, আইন ভংগ কৰি গ'ল এবাৰৰ পিছত আনবাৰ, কিন্তু এতিয়ালৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নহ'ল এইজন অভিযুক্ত স্বামীৰ বিৰুদ্ধে। নিশ্চয় জয়ন্ত, সৰ্বসমাজক কলংকিত কৰা এক জঘন্য ঘটনা যিহেতু সংঘটিত হৈ গৈছে তিনিচুকীয়া জিলাৰ ডিগবৈ চহৰৰ নাজিৰাটিং অঞ্চলত। ক'ব লাগিব এগৰাকী মহিলাক যিহেতু তালিবানী শাস্তিৰ দৰে উপজু পৰি যি মাৰ ধৰ কৰা অত্যাচাৰ এক ভিডিঅ' ক্লিপ ভাইৰেল হৈছে আৰু সেই ভিডিঅ' ক্লিপ ভাইৰেল হোৱাৰ পাছতে ইতিমধ্যে সমগ্ৰ ডিগবৈ অঞ্চলে এক চাঞ্চল্য বিৰাজ কৰিছে। আৰু এই ভিডিঅ' ক্লিপটো যি ভাইৰেল হৈছে ইয়াত দেখা গৈছে স্বামী গৃহ লগতে স্বামীয়ে
যেহেতু মহিলা গৰাকী উপযুপৰি তেওঁক যেহেতু অত্যাচাৰ চলাইছে আৰু এই স্বামীজন যিহেতু আমি গম পাইছোঁ যিহেতু মাৰ্গাৰিটাৰ আদালতৰ অধিবক্তা বিজয়েন্দ্ৰ মৌৰ্য বুলি ইতিমধ্যে দেখা গৈছে তেওঁ নিজে এজন যিহেতু অধিবক্তা যি অধিবক্তা হৈ তেওঁ এনেদৰে তেওঁৰ পত্নীক মাৰধৰ কৰাৰ যি অভিযোগ উত্থাপিত হৈছে বা যি ভিডিঅ' ক্লিপ ভাইৰেল হৈছে সেই ভিডিঅ' ক্লিপটো এতিয়া সমগ্ৰ ডিগবৈ অঞ্চলত এক চাঞ্চল্য বিৰাজ কৰিছে আৰু উল্লেখ্য যে যোৱাকালি নিশাও এনেদৰে তেওঁক এই মাৰধৰ কৰাৰ এটা ভয় ভাবুকি দিয়াৰ পাছত তেওঁ যিহেতু ডিগবৈ আৰক্ষী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াক খবৰ দিয়া কৰে আৰু তাৰ পাছতে ডিগবৈ আৰক্ষী বিষয়াগৰাকীয়ে ৰাতিয়ে গৈ তেওঁলোকক যিহেতু আটক কৰি ডিগবৈ আৰক্ষী থানালৈ লৈ আহে স্বামীসহ তেওঁৰ মাতৃ পিতৃক আৰু ইতিমধ্যে দেখা গৈছে বৰ্তমানে ডিগবৈত পুনৰ এখন এজাহাৰ দাখিল কৰিছে যিহেতু পত্নী আৰু পত্নী ঘৰ পৰিয়ালবৰ্গ আৰু উল্লেখনীয় এটা বিষয় যে এই যি কাৰণ মাৰধৰ কৰাৰ কাৰণ এই কাৰণ বিশেষ কাৰণ হৈছে এটি পুত্ৰ সন্তান জন্ম দিব নোৱাৰাৰ কাৰণে এনেদৰে মাৰধৰ কৰা বুলি যিহেতু পত্নীয়ে অভিযোগ তুলিছে আৰু উল্লেখনীয় বিষয় যিহেতু পত্নী আজি 15 বছৰ বিয়া কৰি অনাৰ পিছত এই 15 বছৰ তেওঁ যিটো অত্যাচাৰ চলাই আছিল আৰু এই পত্নী যিহেতু তেওঁলোকৰ মাজত এটি কন্যা সন্তান আছিল যিহেতু কন্যা সন্তান দি বৰ্তমানে আমি দেখিছোঁ যিহেতু ডাঙৰ হৈ আহিছে কিন্তু সেই কন্যা সন্তান থকাৰ পাছতো তেওঁ দ্বিতীয় বিবাহ কৰিলে দ্বিতীয় বিবাহ কৰাৰ পত্নীৰ পৰা তেওঁ যিহেতু দুটাকৈ পুত্ৰ সন্তান জন্ম হ'ল কিন্তু তাৰ পাছতো তেওঁ ক্ষান্ত নাথাকিল কিয় পন্থক পত্নী যিগৰাকী কন্যা সন্তান সেই কন্যা সন্তানটিৰ চিকিৎসাৰ বাবে যিটো 500 টকা এটা তেওঁ যিটো স্বামীক বিচাৰিছিল কিন্তু সেই বিচৰাৰ বাবতে যিটো এনেদৰে অকথ্য নিৰ্যাতন মাৰধৰ কৰি চোঁচৰাই তালিবানী শাস্তি দিয়া বুলি যিটো অভিযোগ উত্থাপিত হৈছে আৰু এক ভয়ংকৰ দৃশ্য যিহেতু ভাইৰেল হৈছে ভিডিঅ' ক্লিপত আৰু এই ক্লিপে হয় এই ক্লিপে যিহেতু এক চাঞ্চল্য বিৰাজ কৰিছে কিন্তু প্ৰতিগৰাকী মহিলাৰ বাবে এক কঁপনি উঠাইছে কিয়নো এগৰাকী মহিলাক এনেদৰে শাস্তি প্ৰদান কৰোঁতে এজন অধিবক্তাৰ হোৱাৰ পাছত তেওঁ পক্ষে যোগ্য নহয় সেই কিন্তু তেওঁ অন্যৰ বাবে যিহেতু আদালতত তেওঁ ন্যায় বিচাৰি কাম কৰে ঠিক তেনে এজন অধিবক্তাই যে নিজৰ পত্নীক এনেদৰে ন্যায় দিব নোৱাৰে আনৰ হৈ ওকালতি কৰা এজন অধিবক্তা যি আইন বাৰে বাৰে ভংগ কৰি গৈছে এতিয়া আইনৰ আওতাত কেনেদৰে শাস্তি লাভ কৰে সকলোৱে দৃষ্টি ৰাখিব ৰিনাই মুহূৰ্তত বিদায় জনাম আপোনাক আৰু এনেদৰে এই ভাইৰেল ভিডিঅ'ক লৈ সৰ্বত্ৰ এতিয়া প্ৰতিক্ৰিয়া সৃষ্টি হৈছে এগৰাকী মহিলাৰ ওপৰত এনেদৰে অমানসিক চৰম তালিবানী শাস্তি প্ৰদান কৰা হ'ল আৰু স্বাভাৱিকতে এই ধৰণৰ দৃশ্যই সভ্য সমাজক লজ্জানত কৰিছে আৰু সভ্য সমাজক কলংকিত কৰিছে এজন অধিবক্তাই।